feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, hold tight. Chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you. গছ ৰুব লাগে বুজিছা কিমান আৰাম পাইছা বহি ন তাত মই আহিছিলোঁ এই ল'ৰাজনৰ লগত এই ল'ৰাজন তোমাৰ সেই লুকাব এতিয়া খুব লাজ কৰে তোমাৰ চেনেলটোৰ নাম কি আছিলে চাউদি ফুকন আগতে কি কৈ আছিলা এই চিনেমেটিক ভিডিঅ' বনায় এই ল'ৰাটোৱে চাউদি ফুকন বুলি চাৰ্চ কৰিব ইউটিউবত পাই যাব খন বসন্তী ভিডিঅ' কোৱালিটি ইমান ভাল নহয় বিচাৰি দেই তলত নামি যাওঁ হা ক'লে ভিডিঅ' বুলিবলৈ একোডাল নাই মনটো বেয়া লাগিছিলে এখন নদীৰ পাৰলৈ আহিলোঁ আমাৰ এখেতেও ভাল নাই বুলি অলপ মন চন কেলৈ ভাল নাই কৈ কৈ দিয়া তোমাৰ কাৰণে ভাল নহয় মোৰ কাৰণে ভাল নহয় মানে ইয়াৰো মনটো বেয়া যে সেইকাৰণে কাহিনী বেলেগ হৈ গৈছে মানে কৰোণা যেনেকৈ বিয়পে এই মন বেয়া লগাটো বিয়পি গৈছে মানে বতাহ মাৰি আছে ডাঙৰ গছজোপা তলত যাবলৈ মন যোৱা নেকি বতাহ খাই খাই কাৰণ ঘৰত গ'লে কাৰেণ্টত থাকে ফেন তলত থাকিব নোৱাৰি আমাৰ অসমৰ বিদ্যুৎ বিভাগ আমাৰ সৰুকালে মনত পেলাই বহুত লুকা ভাকু খেলিছে গল্পত হে আছে কাৰেণ নাই কিবা এটা লৈ আহে পইচা নাই অ' খালি ফেন বেয়া এইটোৱে ব্লগ ব্লগ মানে আৰু কি আৰু অকণ নদীৰ পাৰটো দেখালোঁ আৰু ভিডিঅ' দিয়াই নাই মই মানে শুনকি ভিডিঅ' দিয়া নাই লাহে লাহে ভিডিঅ' পাব চেনেলটো মনিটাইজেশ্যন হৈছে কেমেৰা চেমেৰা আনিব লাগিব পইচা পাতি কথা আছে এজনৰ চেনেলটো চাব আমাৰ এখেতৰ চেনেলটো আগতে বিদ্যাসভাত অফিচিয়েল মাৰি দিলে আহি যায় নাই নাই এতিয়া নাহে নাহে নেকি নাই মই কিন্তু চাৰ্চ কৰিছিলোঁ বিদ্যাসভাত অফিচিয়েল চাৰ্চ কৰিছিলোঁ তেতিয়া মানে ইয়াৰ নামটো চেঞ্জ কৰিছে চেনেলত চাউদি ফুকন বুলি আছে বিদ্যাসভাত অফিচিয়েল চাৰ্চ কৰিবলৈ আহিব চাউদি ফুকন বুলি চাৰ্চ কৰি চিনেমেটিক ভিডিঅ' পাব
ধুনিয়া ধুনিয়া অলপমান চেষ্টা কৰিছো মোবাইলতে চেষ্টা মানে ভালে চেষ্টা কৰি থ্যাংক ইউ হেৰি তোমাৰ কি বুলি কয় কোৱালিটি ভাল চাব পাৰে মই লিংকটো দি দিম ন চেনেল লিংকটো দি দিবা যিসকলে চাই চাব ডেছক্ৰিপশ্যনত ডেছক্ৰিপশ্যনত দি দিম গতিকে এইটোৱে ভিডিঅ'টো সামৰি থৈ দিওঁ ন বাই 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 বাই